প্রভু নারায়ণৰ ঔৰসে ৰুক্মিণীৰ দৰে জন্ম হইলা পুত্ৰ এটি প্ৰভুই প্ৰদুন মনা এই প্ৰদুনময় কামদেৱ আছিল ৰতী দেৱীৰ স্বামী এদিন শিৱৰ কোপত পৰি কামদেৱ ভস্ম হৈ আৰু স্বামীৰ শোকতে সতী কান্দিবে লাগিলা ভস্ম স্বামীৰ লগত সতী অ মৰিবা ক হেন সময়তে আহে স্বৰ্গৰ দেৱগণ ৰতী দেৱীক চাই পাছে অ বুলিলাব নমৰা নমৰা সতী ধৈৰ্য ধৰা তুমি সত্য কৰি কলো এদিন ঘূৰাই পাবা তথাপিতো ৰতী দেৱীৰ মনে নামানিলা প্ৰভু খুমৰি সতী অ কান্দি বেলা প্ৰভু খুমৰি সতী অ কান্দি বেলা Sami, oh
পুনৰ জন্ম হ'ব স্বামীৰ দেৱগণৰ কথা শুনি ৰতি দেৱী কেতিয়া লগ পাব স্বামীক থাকে বাছা কেতিয়া লগ পাব স্বামীক এহি মতে ভাবি গুণি থাকে ৰতিয়াই আতয় অনন্তৰে শুনক আৰু চাওক ৰাইজ সেই সময়ত সেই ৰাজ্যত অসম্বৰ নামেৰে একদিনা ওলাই দৈত্যই ইফাল সিফাল কৰি দৈত্যই ইফাল সিফাল কৰি দৈত্যই হঠাতে ৰতি দেৱীক ৰতিৰ ৰূপ দেখি অসুৰ সংগীতেৰে ৰতি দেৱীক আহা প্ৰাণেশ্বৰী তুমি আৰু মনত ৰাখিবা অবজ্ঞা কৰিলে মোক হেন দেখি ৰতি দেৱীৰ মহাভয় ভৈলা হাঁহি হাঁহি দৈত্যই পাছে হেৰা কন্যা কিয় ভয় কৰিছে তুমি মই কোন জানা মই অজৰ অমৰ দৈত্য সম্বৰাসুৰ ব্ৰহ্মাক মাগি মই লৈছো বৰ কামদেৱ বিনে মোৰ নহয়ব মৰণ আৰু শুনা সুন্দৰী ভস্ম হৈ গল কামদেৱ শিৱৰ কোপে পৰি কদাপি মৃত্যু নহয় মোৰ জানিবাহা তুমি আৰু সেই সুন্দৰী তুমি মোৰ ওচৰৰ পৰা আঁতৰি যাবলৈ চেষ্টা নকৰিবা নাযাবা আঁতৰি মোৰ মৰমী মোক বুজিবলৈ চেষ্টা কৰা তুমি প্ৰথম দেখিছো আজি লাজ ভয় এৰি হৃদয়তে আঁকিম তোমাৰ ছবিখনি আৰু মনত ৰাখিবা যদিহে নিদিয়া মোক সঁহাৰি উঠাই লৈ যাম শক্তি প্ৰয়োগ কৰি পিছত নকবা মোক জোৰ কৰা বুলি ঘৰত নি ৰাখিম তোমাক পত্নী কৰি হৃদয়তে আঁকিম তোমাৰ ছবিখনি অসুৰৰ কথা দেৱী সঁহাৰি নিদিলা তেনেহলে বল সেইকাৰণে বলে ধৰি উঠাই লৈ গলা আৰু অসংখ্য মায়া জানে ৰতি দেৱী মায়া কৰি থাকে তাই অপূৰ্বীহে অমায়া কৰি থাকে তাই অপূৰ্বীহে
আৰু মায়া বলে সৃষ্টি কৰে এক মায়া আৰু অসুৰে সেইজনীকে ৰতি বুলি থাকে মৰম সেইজনীকে ৰতি বুলি দাসী ৰূপে থাকে সতী স্বামীক পাম বুলি এই কথা অসুৰে নাজানে এই কথা অসুৰে আৰু সেইফালে চাও ৰতি দেৱীৰ দুখ দেখি প্ৰভু নাৰায়ণ দুখ মোচন কৰিবলৈ মেলিলে দুখ মোচন কৰিবলৈ একদিনা নাৰায়ণে আছে আনন্দৰে অনন্তৰে দুয়োজনে পুত্ৰৰ কাৰণে কামদেৱ আহি স্থিতি হৈলা ৰুক্মিণীৰ কামদেৱ আহি স্থিতি হৈলা ৰুক্মিণীৰ জানে নাৰায়ণে দশ মাস 10 দিন দেৱে হৈলা জন্মে পুত্ৰ সন্তান হে নাৰায়ণৰ সদৃশ পুত্ৰ ৰূপে মনোহৰ প্ৰদ্যুম্ন নাম ৰাখে প্ৰভু দামোদৰ আৰু দেৱী ৰুক্মিণীৰ মনে আনন্দয়ত আজি আনন্দৰ সীমা নাই আনন্দৰ সীমা নাই বাটে ঘাটে জুমা জুমি কৰে নাৰীগণে কৃষ্ণৰ পুত্ৰ চাবলৈ কৃষ্ণৰ পুত্ৰ চাবলৈ নোযোৱা নগৰৰ সকলো আহিছে বেগতে ওলাই আহা গৈছো ৰবা শেৱালি কাদম্বৰী পূৰ্বশী চাচোন চা পূজা বৰষুণ আহিছে যেন পাওঁ হয়তো আকৌ এই বেগে বল মাতামাতি কৰি খবে যাই ৰংগ মনে মধ্যপন্থে সকলোকে পায় বৰ মধ্যপন্থে সকলোকে তথাপিও নাৰীগণে মহানন্দ ইজনীয়ে সিজনীক যায় ধৰি ধৰি ইজনীয়ে সিজনীক যায় ধৰি ধৰি তিতিবুঢ়ী সকলোৱে পন্থে আছে যায়
দৌৰা দৌৰি কৰি কতই পৰে পিছল দৌৰা দৌৰি কৰি কতই বনিয়া বেগেয়া ঘন বৰষুণ পিছল মাটি লাহে লাহে দিবা পাওঁ আমি কৃষ্ণৰ ঘৰে যাওঁ ধৰা ধৰি কৰিয়া শকতিজনীক ভালকৈ ধৰিব পৰিলে যাব মৰিহে মতে হবে যাই ৰংগমনে পাইলা যায় কৃষ্ণৰ ভৱন হেঁচা ঠেলা কৰি মোক বাটটো দিয়ে অবিহে প্ৰৱেশিলা উজুতি খাই পৰে কতজনীহে চলি আহিছো নেকি চলিছো বগা বুৱাই বাইদেউ সকলো আছিলে চলি চাই সকলোৱে কোৱা কুই কৰে অলপমান বগা হ'ব দেখা কৃষ্ণ এহিমতে নাৰী গণে কৰে আলোচনা আৰু সেইফালে সম্বৰাসুৰে কি কৰিলে সম্বৰাসুৰে কি কৰিলে মায়াবী অসুৰে সকলো জানিলা এই প্ৰদুন্ময় যে কামদেৱ আছিল বুজি বাপা এই প্ৰদুন্ময় যে কামদেৱ আছিল এ মোৰ প্ৰাণৰ বৈৰী কামদেৱ পুনৰ উপজিলাম বধ কৰো বুলি কৃষ্ণৰ ঘৰে বধ কৰো বুলি কৃষ্ণৰ আৰু সেইফালে প্ৰদুন্মক দেহি ধৰি কতই আছে অতৰ্কিতে অসুৰে হৰণ কৰে অতৰ্কিতে অসুৰে হৰণ কৰে বনিয়ত চলিছো নাই এই আছিলেই নাই নাৰীগণে দেখি পাছে বিস্ময় মানিলা পুত্ৰ নাপাই ৰুক্মিণীয়ে কান্দিবে লাগিলা পুত্ৰ নাপাই ৰুক্মিণীয়ে
চলি নাই বোলে ঠাণ্ডা কথা হাকা লাগছিল হুৱা দুৱা লাগি পৰিল অসুঠিকা গৃহত শোকৰ চাহ পৰি গ'ল শোকৰ চাহ পৰি গ'ল আৰু সেইফালে প্ৰদুন্মগ্নি অসুৰে নদীত পেলাই দিলা বৰালি পাই খিলিয়া পেলাইলা ৰাঘুৱাল বৰালি পাই নহৈলা জীৰ্ণ পাছে মাছৰ গৰ্ভত ঈশ্বৰৰ বীৰ্য নষ্ট হ'ব মাছৰ গৰ্ভত প্ৰদুন্ম জীৱিত হৈ আৰু সেই মৎস্য মাছ মৰিয়াই ধৰিলে সেই মৎস্য মাছ মৰিয়াই ধৰিলে বিধিৰ লিখন চাও খণ্ডন নাজা মৎস্য গোট মাছ মৰিয়াই ৰজা দিয়ে মৎস্য গোট মাছ মৰিয়াই সেই দেশৰ ৰজা আছিল সম্বৰাসুৰ শত্ৰুই আহি ঘৰ পালে ৰজাই জানা ৰান্ধি বাপ লাগি মাছ কাটিলা যতনে বিস্ময় মানিলা দেখি বিস্ময় মানিলা দেখি আজিহে মই বুজিলো কি কাণ্ড মই দেখিলো মাছৰ গৰ্ভত মানৱী ফুলে প্ৰথম দেখিলো কতজনী বোলে ভাইহঁত কথা গুৰুতৰ কোনবা পাপি নৰে মাছটো কৰিছিল ৰমন নহলে মাছৰ গৰ্ভত চলি হল কি কাৰণ আজিহে মই বুজিলো কি কাণ্ড মই দেখিলো মাছৰ গৰ্ভত মানৱী প্ৰথম দেখিলো এহি বুলি ডাকি গণে কৰে আলোচন বনিহত মাছৰ পেটত মানুহ বাহিৰত দেখিল মাছৰ পেটত মানুহ বাহিৰত ৰতি বোলে বাহিৰত কথা এটা বনিহত ধৰচোন ধৰ বাহিৰ কৰি ল'ৰাটিক বাহিৰ কৰি ল'ৰাটিক অতি সাৱধানে শিশুক বাহিৰ কৰি ল'ৰাটিক দেখি ৰতিৰ মৰম ল'ৰাটিক দেখি ৰতিৰ ৰতি বোলে বনিহত মই কথা এটা কওঁ অতুলনীয়া পুত্ৰ ৰূপে ল'ৰাটি মণি কথা শুনি দাসী গণে হৈ আনন্দ কৰিলা
আপত্তি নকৰি শিশু ৰতিক গতাইলা আৰু আঠে বেঠে ৰতি দেৱী কোলে লৈলা লালন পালন কৰি থাকে নিজা পুত্ৰ লালন পালন কৰি থাকে আৰু সেইফালে চাও ৰতি দেৱীৰ দুখ দেখি নাৰদ মুনি স্বামী চিনাই দিও বুলি চলিলা স্বামী চিনাই দিও বুলি ৰচিৰ চৰে নাৰদ মুনি বৰে ও যাই মুনি ধীৰে ধীৰে অসুৰৰ ঘৰে অনন্তরে পাইলা যাই রতি দেবীর আগে মুনি এ নারদক দেখি রতি এ দণ্ডবতে পৰি দেবী সুধিবে লাগে রচিৰ ওচৰে নাৰদ মুনি বৰে মুনি ধীৰে ধীৰে তেতিয়া নাৰদে কৈছিল হে আইৰতী স্বামী চিনাই দিওঁ বুলি আহিলো হৈ আমি যাক পালি আছা তুমি নিজ পুত্ৰ বুলি আচলতে সেইজনেই তোমাৰ স্বামী কহিলো হৈ আমি আৰু শুনাৱাই এজন্মৰ ৰহস্য পুত্ৰৰ কওঁ শুনা মই তোমাৰ এই ল'ৰাৰ ৰুক্মিণীহে আচল মাতৃ হে মায়া কৰি সম্বৰাসুৰে আনিলে আৰু নদীত পেলাই দিলা শিশুক মাছে খাই নদীত পেলাই দিলা শিশুক আৰু তুমি কি কৰিলা মাছৰ গৰ্ভৰ পৰা তুমি আনিলা বুটৰে আচলতে এওঁৰ নাম প্ৰদুন্ময় এওঁৰ নাম জানে বাহন প্ৰদুন্ময় এওঁৰ নাম এ ভাল মতে এওঁক তুমি ডাঙৰ কৰাৱাই কামদেৱে পুনৰ জন্মি প্ৰদুম্ন নাম হে কামদেৱে পুনৰ জন্মি হে আই এ অসুৰ আৰু বেছি দিন নাথাকে যি আই দুখমোচন হ'ব তোমাৰ বেছি দিন দুখমোচন হ'ব তোমাৰ তেনেহলে মই এতিয়া আহিব পাৰো ও বুজাই বঢ়াই নাৰদ মুনি নিজ স্থানে গইলা হৰি হৰি প্ৰভু
নারায়ণ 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 শ্রীমন্নারায়ণ নারায়ণ নারায়ণ শ্রীমন্নারায়ণ নারায়ণ নারায়ণ। স্বামীক পাই রতির মহা আনন্দ মিলিলা, স্বামীক পাই রতির মহা আনন্দ মিলিলা। স্বামী তুমি আহিবা বলে বারে বারে মন, তুমি আহিবা বলে বারে বারে মন, রৈ আছো পুৰৰ ভৱন, আগতে কৈছে চালি গৈ দেৱতাই, আগতে কৈছে চালি গৈ দেৱতাই, সেয়ে মই আছো জীয়াই, সেয়ে মই আছো জীয়াই। ও এহি মতে ভাবি গুনি আছে রতি আইও, এই কথায় অসুর গৃহর কোন না জানাই, এই কথায় অসুর গৃহর কোন না জানাই। অক্রমে ক্রমে প্রজন্ম বাঢ়িবে লাগিলা, অতিরূপবান যুবক জগত, অতিরূপবান যুবক রূপে মুগ্ধ রতি জন্ম পসার, ইমান ধুনীয়া রূপ মই কতো দেখা নাই, নাই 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 দেখা নাই। শ্রী শ্রী লাজ লাগি যায়, শ্রী লাজ লাগি যায়। তথাপিও অস্বামী বুলি মাতে দেৱী তলমুৱা কৰি, হেন শুনি প্ৰদুন্মই চাই ঘূৰি, কোনে কাক মাতে বুলি ভাবে মনে, কি মাতৃৰ মুখত এনে শব্দ দেখিলা নয়ন, মাতৃৰ মুখত এনে শব্দ ঐ আচৰিত হৈলা কুমাৰ মাতৃৰ ফালে চাই, কি কাৰণে মাতৃমুখ স্বামী বুলি, কি কাৰণে মাতৃমুখ পুনৰাই মাতে ৰতি স্বামী স্বামী বুলি। কাণ্ড দেখি প্ৰদুন্ম সোধে গৈলা জানে, কাণ্ড দেখি প্ৰদুন্ম সোধে গৈলা জানে। মা মা তুমি তুমি এইবোৰ কি কৈছা মা, মই তোমাৰ সন্তান আৰু তুমি মোৰ আই, পুত্ৰৰ প্ৰতি মাতৃৰ এনে ব্যৱহাৰ তোমাৰ তোমাৰ কি লাজ লগা নাই? চি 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 চি, হে ভগৱান, মাতৃক তুমি সুমতি দিয়া প্ৰভু, মাতৃক তুমি সুমতি দিয়া প্ৰভু, মাতৃক তুমি সুমতি দিয়া। নাই নাই আৰু নাথাকো মই এনে মাতৃৰ পাছত, বিদায় বিদায় বিদায়। এহি বুলি প্ৰদুন্ম যাবলৈ ওলাইলা, নাযাবা স্বামী বুলি, নাযাবা স্বামী বুলি। স্বামী মই
বুজাই বঢ়াই দেৱগণে মোক মৰিব নিদিলা তোমাক লগ পাম বুলি সান্তনা আৰু শুনা কওঁ মই মোহৰ বিলা হৰণ কৰি আনে মোক সম্বৰা হৰণ কৰি আনে মোক মায়া বলে আছো মই দাসী ৰূপ বাট চাই ৰৈ আছো স্বামী প্ৰাণ বাট চাই ৰৈ আছো আৰু শুনা স্বামী অজন্ম হইলা স্বামী তোমাৰ প্ৰভু কৃষ্ণৰ ঘৰে আৰু তোমাকো হৰণ কৰি আনে তোমাক পানীত পেলাই দি তোমাক মাৰিবা কচা বুটলি আনিছো মই মাছৰ গৰ্ভে বুটলি আনিছো মই মাছৰ গৰ্ভে এই সব কথা মোক নাৰদ মুনি কয় বিশ্বাস কৰা বা নকৰা বিশ্বাস কৰা বা নকৰা কি হেন শুনি প্ৰদুন্ময় চিন্তা কৰি চাই প্ৰিয়ে তুমি সঁচা কৈছা প্ৰিয়ে মোৰ এতিয়াহে মনত পৰিছে ঠিক আছে প্ৰিয়ে পত্নী বুলি ৰতি দেৱীক মৰমেৰে পত্নী বুলি ৰতি দেৱীক এতিয়াহে মই বুজিলো স্বামী তোমাৰ যে আছিলো প্ৰিয়ে গলাই দিলা তুমি মোৰ মন মৰমৰ লগৰী আছিলো মই শংকৰী আছিলো মই শংকৰী আজিৰ পৰা নহয় নাজানি বহুতো কথা মই শুনালো নাজানি বহুতো কথা নাজানি বহুতো কথা মই শুনালো তথাপিও নেৰিলা মোক মৰমৰ লগৰী আছিলো মই শংকৰী আছিলো মই শংকৰী আজিৰ পৰা নহয় এহি বুলি প্ৰদুন্ময় মৰমেৰে কয় দুখ মোচন হব প্ৰিয়ে নকৰিবা দুখ মোচন হব প্ৰিয়ে এ মহাক্ৰোধে প্ৰদুন্ময় গৰ্জে ঘনে ঘন অসুৰক বধিবলৈ কৰে আয়োজন অসুৰক বধিবলৈ অৰতি বোলে ৰবা স্বামী শুনা কওঁ মই অসংখ্য মায়া জানে অসংখ্য মায়া জানে কি কলা প্ৰিয়ে হেন শুনি প্ৰদুন্মৰ মহা চিন্তা ঠিক আছে তেনেহলে বলা প্ৰিয়ে ভাবি চিন্তি দুয়োজন দ্বাৰকালৈ ভাবি চিন্তি দুয়োজন আৰু হব কথা বিবৰীয়া পিতৃকৃষ্ণক অন্তৰ্যামী ভগৱানে সকলো জান এই অন্তৰ্যামী ভগৱানে তেতিয়া কৃষ্ণই কৈছিল পুত্ৰ প্ৰদুন্ম লৈ যা যাদৱ বাহিনী নকৰিবি ভয় মোৰ পুত্ৰ হৈও কি তোৰ মনত সংশয় হেন শুনি প্ৰদুন্মৰ সাহস বাঢ়ি যায় সাজু হবলৈ যাদৱ বাহিনীক আদেশ কৰয় সাজু হবলৈ যাদৱ বাহিনীক আদেশ কৰয় অৰতি বোলে স্বামী তুমি চিন্তা পৰিহৰা
স্বামী স্বামী আচলতে মই পাহৰিয়ে আছিলো স্বামী মায়াবিদ্যা জানো মই মায়াবিদ্যা জানো মই হেন শুনি প্ৰদ্যুন্মৰ আনন্দিত তেনেহলে দিয়া প্ৰিয়ে মায়াবিদ্যা শিকিলন্ত কৃষ্ণ মায়াবিদ্যা শিকিলন্ত সৈন্যসকল এই যুদ্ধ সাজে ওলাই আহে যাদৱ বাহিনী হেনকালে প্ৰদ্যুন্ময় গুলিলন্ত বাণী হেনকালে প্ৰদ্যুন্ময় সৈন্যগণ অবলা সৈন্যগণ শ্ৰীকৃষ্ণৰ মান ৰাখি যুঁজিবলৈ যাওঁ আমি যুঁজিবলৈ যাওঁ শত্ৰু সম্বৰাসুৰ ৩০-৪০ শত্ৰু সম্বৰাসুৰ ৩০-৪০ বধ কৰিহে ফিৰিম আমি ঘৰ বলা সৈন্যগণ শ্ৰীকৃষ্ণৰ মান ৰাখি যুঁজিবলৈ যাওঁ ৰাজ্য সৈন্যগণ প্ৰৱেশ কৰিলা হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ প্ৰধান দুৱাৰত গৈ উপস্থিত প্ৰধান দুৱাৰত গৈ আৰু সেইফালে যুদ্ধ সাজে সুসজ্জিত প্ৰদ্যুন্ম কিৰীটি কুণ্ডল সমে জ্বলি উঠে কুণ্ডল সমে অসুৰ গৃহে প্ৰদ্যুন্ম প্ৰৱেশ হাতে গদা লৈ বীৰে হাতে গদা লৈ বীৰে সম্বৰাসুৰ সম্বৰাসুৰ হে প্ৰদ্যুন্ম মোৰ নাম ফুঞ্চিৰিচোৰ মাৰিব নোৱাৰিলি পানীত পেলাই মাৰিব নোৱাৰিলি হেন শুনি অসুৰে মহালজ্জা পাইলা প্ৰদ্যুন্মক চাই পাছে গজিৰে লাগিলা প্ৰদ্যুন্মক চাই পাছে গজিৰে লাগিলা ও বেটা কৃষ্ণৰ ফুট সামান্য লৰা হৈ মনৰ বলত আহা তই মোক চিনি পোৱা নাই বেটা কৃষ্ণৰ ফুট ও বেটা কৃষ্ণৰ ফুট সামান্য লৰা হৈ মনৰ বলত আহা তই মোক চিনি পোৱা নাই বেটা কৃষ্ণৰ অসুৰে মনে মনে ভাবে মই হেন মহাবীৰ জানে ত্ৰিভুৱন
সামান্য নহয় এইটো কৃষ্ণৰ নন্দন। এহি বুলি অসুৰে মায়া আৰম্ভিলা, আকাশত থাকিবিৰে হৰ প্ৰহাৰীয়া, আকাশত থাকিবিৰে হৰ প্ৰহাৰীয়া। তাক দেখি প্ৰদ্যুন্ময়ো অন্তৰ্ধান হইলা, হৰ মাৰি মাৰি দিয়ে এবাৰ তৎক্ষণাৎ প্ৰদ্যুন্ম নোহোৱা। বিস্ময় মানি অসুৰে ঘূৰি ঘূৰি, বিস্ময় মানি অসুৰে কতক্ষণে অসুৰে দেখিবাক পাই, পিছফালে প্ৰদ্যুন্ম, পিছফালে প্ৰদ্যুন্ম ঘোষা মাৰে প্ৰদ্যুন্মই কৰি মৰ মৰ। হাতাহাতি যুদ্ধ কৰে, হাতাহাতি যুদ্ধ কৰে, যুদ্ধ কৰে প্ৰদ্যুন্ময় অসুৰৰ সহিতে। ধরে পাশে বীরে যুদ্ধ করে পরাবীরে লাঠি মারে হাঙ্কুরি খাই পরে অঘুমির কতক্ষণে সম্বরাহুর প্রাণতে গপারে হরি তোমার শরণে লইল শরণা অসুর বধি কৃষ্ণ পুত্র গৃহ কয়ু ভতে রতি দেবীর সঙ্গে দুয়ো থাকে আনন্দতে কামদেৱ ৰতি দেবীর পুনৰ হইলা মিলন হইলা মিলন এক মনে কৃষ্ণ পাৱে ভজা সৰ্বজনা এক মনে কৃষ্ণ পাৱে ভজা সৰ্বজনা बोल हरि बोल बोल प्रेमानंदे हरि नमो महिमाय पार হে পরমহার ভব পরিবার হরি
নামৰ মহিমায় পাৰ জমিলে কত পাপ কইলা নারায়ণৰ নাম লয়া বৈকুণ্ঠে চলিলা হৰি নাম মহিমায় পাৰ গ্ৰহগ্ৰস্ত গজৰাজে সংকটে পৰিয়া ভক্ত দৈত্য কুলে জাত হরি নামে নিষ্কারিলা দুর্ঘরা